এজন এমএলএ নিজৰ সমষ্টিটো ডেভেলপ কৰাৰ স্বাৰ্থত যেনেকৈ ৰাতি টোপনি নাহে, এজন সাধাৰণ মানুহ, এজন সাধাৰণ এক্টৰ হিচাপেও মোৰ ৰাতি টোপনি অহা নাই মৰিগাঁওখনৰ কাম কৰিবৰ কাৰণে। অকণমান সহায় কৰক, আপোনাক হাত জোৰ কৰিছোঁ, অকণমান সহায় কৰক, মই মৰিগাঁওখন কিবা নহয় কিবা এটা কৰিব পাৰিম। এজ এ এমএলএ হিচাপে আপুনি, যিহেতু ময়ো কিবা অকণ আপোনাক সহায় কৰি থৈ দিছিলোঁ, মোকো অকণমান এতিয়া সহায় কৰক। মোৰ মৰিগাঁওখনৰ স্বাৰ্থত মোৰ ৰাতি টোপনি নহা হৈছে, তিনিদিন হ'ল মই ৰাতি টোপনি যাব পৰা নাই। গোটেই পৃথিৱীখনৰ কথা ভাবিব লাগে এজন নাট্যকৰ্মীয়ে, এজন সমাজৰ প্ৰতি বহুত দায়বদ্ধতা হৈ পৰিব লাগে এজন নাট্যকৰ্মীয়ে। কিন্তু আপুনি এবাৰ ভাবকচোন, ইমান সমাজৰ প্ৰতি দায়বদ্ধ থকাৰ পাছতো, সমাজৰ কথা ইমানকৈ ভাবিও কিয় মই আগবাঢ়িব পৰা নাই, কিয় মই কেতিয়াবা লঘোণে থাকিব লগা হৈছে ভোকত। নমস্কাৰ, মই গোবিন কুমাৰ নাথ। বহুদিন ধৰি মোৰ মনৰ ভিতৰত এটা শুকুজা মাৰি ৰখা এটা কথা, যিটো কথা মই কেতিয়াবা প্ৰকাশ কৰিম বুলি ভাবোঁ আকৌ মনে মনে লুকুৱাই ৰাখোঁ, কেতিয়াবা প্ৰকাশ কৰিম বুলি ভাবোঁ আকৌ কিবা ভাল নালাগে, আকৌ মই মনে মনে আকৌ মই সেই কথাটোকেই মানে মই বুকুচা বান্ধি লৈ ঘূৰি ফুৰিছোঁ। কিন্তু আজি মই চাগে এই কথাখিনি আপোনালোকৰ ওচৰত প্ৰকাশ কৰিলে হয়তো মোৰ মনটো পাতল হৈ যাব। এজন সাধাৰণ মানুহ মই গোবিন কুমাৰ নাথ, কিন্তু অসাধাৰণ কিছুমান কাম কৰি মই বৰ ভাল পাওঁ আৰু চেষ্টাও কৰোঁ। যদিও অসাধাৰণ তথাপিও মানে সেই কামবোৰ কৰিবলৈ চেষ্টা কৰোঁ। মই আপোনালোকক যিটো কথাই মোক বেছিকৈ ডিষ্টাৰ্ব দি থাকে বহুত দিনৰ পৰা ধৰি, দুই তিনি বছৰৰ পৰা ধৰি এটা কথাই মোক বেছিকৈ ডিষ্টাৰ্ব দি আছে, আৰু সেই কথাখিনি আপোনালোকে এবাৰ ভালদৰে শুনিব। বিশেষকৈ মৰিগাঁওবাসীৰ বাবে এইটো কথা আপোনালোকে শুনাটো, মৰিগাঁৱৰ মানুহখিনিয়ে শুনাটো বেছি জৰুৰী বুলি মই ভাবোঁ। কিয়নো বহুদিন ধৰি এই কথাটোৱে মোক বহুত ডিষ্টাৰ্ব দি আছে, বহুত ডিষ্টাৰ্ব দি থাকে, সময়ে সময়ে দি থাকে। কাৰণ কিয় নাজানো, হয়তো পাৰ্চনেল লাইফটো অলপ দুৰ্বল বা হয় কাৰণেও হয়তো মই এনেকৈ অলপ কষ্ট খাই থাকিব লগা হৈছে। কিন্তু কেতিয়াবা কেতিয়াবা ডিষ্টাৰ্ব দিয়ে, হয়তো আজি মোক উলিয়াই লৈ আহিলে, আহ তই সেইখিনি প্ৰকাশ কৰ আৰু তই মন খুলি থাকিব পাৰিবি, আৰু যিহেতু তোৰ ক'বলৈ মন গৈ আছে আৰু সেইটো কোৱাটো খুবেই জৰুৰী বুলি ভাবি মই এই জেগাখিনি অলপ ছিলেক্ট কৰি ল'লোঁ। মৰিগাঁৱৰ আমি ষ্টেডিয়ামত আছোঁ, মৰিগাঁও ষ্টেডিয়ামত থাকিয়েই এই কথাখিনি ক'বলৈ আহিলোঁ মই। এতিয়া মই কৈছোঁ যে এজন সাধাৰণ মানুহ, কিন্তু অসাধাৰণ কাম কৰি মই বেছি ভাল পাওঁ। যিটো কথা আপুনি হয়তো ভাবি পোৱা নাই আৰু তেনেকুৱা ধৰণৰ নাভাবেই, ছাপ'জ সেই ধৰণৰ নাভাবা কামটো মই কৰিবলৈ মোৰ মন যায়, যে এইটো কথা কোনেও ভবা নাই, এইটো কাম মই কৰি দিওঁ। আৰু সেইটো মই প্ৰতিটো কাম আৰু সমাজৰ ভালৰ কাম এটাহে ভাবোঁ, যে সমাজৰ ভাল কাম এটা। ঠিক তেনেদৰে এতিয়া মই মৰিগাঁওখনৰ স্বাৰ্থত এতিয়া মই ক'ব ওলাইছোঁ, কিবা মৰিগাঁওটো মই ডাঙৰ কাম এটাই চিন্তা কৰি আছোঁ, যে কৰিম, কি হয় নাজানো, এজন সাধাৰণ মানুহ কিন্তু অসাধাৰণ কামটো, তথাপিও যদি আপোনালোকে সহায় কৰে মই এই কামটো কৰিব পাৰিম। এতিয়া আচল কথাটো হ'ল, এই যে মই কামটো কৰিম তাৰ কাৰণে মই বহুত কষ্টত আছোঁ, কৰিব পৰা নাই কামটো। এটা কামৰ যেতিয়া প্ৰেছাৰত থকা যায় মানুহজন, তেতিয়াহ'লে মানুহজনে বহুত অসুবিধাত থাকে। এতিয়া মই ক'বলৈ গ'লে মোৰ ৰাতি টোপনি নাহে মৰিগাঁওখনৰ কথা চিন্তা কৰি, এটা সাধাৰণ কথা নহয়, এটা ডাঙৰ কথা, অসাধাৰণ কথা, আৰু সেই কামটোৰ কাৰণে মোক অকণমান আপোনালোকৰ সহায় লাগে। মৰিগাঁওখনৰ স্বাৰ্থত, মৰিগাঁওখনৰ কথা ভাবি, যিহেতু মোৰ ঘৰ মৰিগাঁও, মোৰ জন্মভূমি মৰিগাঁও, মৰিগাঁওখনৰ কাৰণে মোৰ ৰাতি টোপনি নাহে। কেতিয়াবা ভাবোঁ কেতিয়াবা কিবা এটা মৰিগাঁৱত ভাল কাম কৰিব পাৰিম নেকি, আৰু সেই শুকুজাবিলাকে মোক কিবা ডাইভেট মনটো কিবা কৰি পেলাইছে, তাৰমানে মই কি কৰিম কি নকৰিম বুলি ভাবি। যিহেতু মোৰ দুটা তিনিটা ৰাতি এনেকৈ পাৰ হৈছে যে মৰিগাঁওখনত কিবা এটা কৰিব লাগিব, মই হাত জোৰ কৰি কৈছোঁ মৰিগাঁৱৰ MLA ৰমাকান্ত দেৱী ডাঙৰীয়াক, মই মোৰ ফালৰ পৰা একদম বেয়া নাভাবিব, মই আপোনাক মোৰ মনৰ কথাখিনিয়ে ক'বলৈ ওলাইছোঁ। আপুনি এজন বহুত অভিজ্ঞ মানুহ আৰু গোটেই মৰিগাঁওখন আপুনি চাই এটা আপোনাৰ সমষ্টিটো আপুনি ভালদৰে চাই, আৰু যিহেতু আপুনি প্ৰতিজন মানুহৰ স্বাৰ্থত কাম কৰি আছে, প্ৰতিজন মানুহক আপুনি সুখ শান্তি দিবলৈ চেষ্টা কৰি আছে আৰু ইমান এটা হেডেকত থাকে, আপুনিও উন্নতিৰ কাৰণে, মৰিগাঁওখনৰ উন্নতিৰ কাৰণে চিন্তা কৰি আছে ইমান ডাঙৰকৈ, হয়তো আপুনিও কেতিয়াবা টোপনি যাব পৰা নাই মৰিগাঁওখন ভাল কৰাৰ স্বাৰ্থত, মৰিগাঁওখন উন্নতি হোৱাৰ স্বাৰ্থত হয়তো আপুনি কেতিয়াবা টোপনি যোৱা নাই,
আপোনাৰ ইমানেই চিন্তা যে মৰিগাঁওখনত কিবা এটা হ'লে ডেভেলপ কৰিব লাগিছিলে, অমুকটো কৰিব লাগিছিলে, হয়তো আপোনাৰো সেনেকুৱা এটা ভাৱ আছে। যিহেতু আপুনি এজন MLA, এই গোটেই আমাৰ সমষ্টিটোৰ আপুনি এজন, আপোনাক সকলোৱে শ্ৰদ্ধা কৰে আৰু আপুনি মই ক'ব গ'লে ৰজা বুলিয়ে ক'ব পাৰিম। কিন্তু আপুনি যে এই মৰিগাঁওখনৰ স্বাৰ্থত কিবা এটা কৰিম বুলি ভাবিছে বা কিবা এটা কৰিম কৰাৰ স্বাৰ্থত যে আপোনাৰ ৰাতি টোপনি নাহে, ঠিক তেনেদৰে মই এজন সাধাৰণ মানুহ, মোৰো মই এজন জাষ্ট এক্টৰ, মই ক'বলৈ গ'লে মই এজন অভিনয় কৰি ভাল পোৱা ল'ৰা, এজন অভিনয় কৰা ল'ৰা আৰু অভিনয় কৰিয়ে জীৱনটোত জীয়াই থাকিম। কিন্তু অভিনয় কৰিয়েই মোৰ বেলেগ বেকগ্ৰাউণ্ড একো নাই, কিন্তু মোৰ এটাই মন আছে যে মৰিগাঁওখন কিবা এটা কৰা। এজন MLA ক্ষেত্ৰত আপুনি এবাৰ নিজে ভাবক যে আপোনাৰ চিন্তাধাৰা কেনেকুৱা, আৰু মোৰ অভিনয় কৰা এজন সাধাৰণ ল'ৰা, মোৰ ঘৰৰ অৱস্থা পাতিও বেয়া, MLA এজনৰ নিচিনা হ'ব নোৱাৰে, বহুত সাধাৰণ ঘৰৰ ল'ৰা এজন মই, সেই ল'ৰাজনৰ চিন্তা মৰিগাঁওখনৰ কিবা এটা নতুন কিবা এটা সৃষ্টি কৰা। এতিয়া মোৰ ৰাতি টোপনি নাহে আৰু বহুত দিনৰ পৰা মই অনাই বনাই ঘূৰি ফুৰিছোঁ, কাৰ পৰা সঁহাৰি ল'ম, মই তাকে ভাবি মই আপোনাকে ক'বলৈ বিচাৰিছোঁ। আপুনি একদম বেয়া নাপাব, মোৰ মেইন কথাটোলৈ আহোঁ। এই যে কিবা এটা সপোন আছে যে মই কিবা এটা কৰিম, এই কিবা এটা কৰাৰ সপোনটো আছে, সেই সপোনটো মই বেলেগক ক'লে একো নহ'ব বুলি মই ভাবোঁ। যদি আপোনাক সেই কথাটো কওঁ, হয়তো আপুনি মোক অকণমান হ'লেও সকাহ দিব, সহায় কৰিব, আৰু সেই সহায় কৰাৰ দায়িত্বটো আপোনাৰ, আৰু আপোনাৰ দায়িত্ব আছেও। আপুনি হয়তো মোক এতিয়া চিনি নাপাব পাৰে, কিন্তু আপোনাৰ লগত এটা মোৰ ভাল ৰিলেশ্যনে আছে। আপুনি যেতিয়া MLA হোৱা নাছিলে মৰিগাঁও সমষ্টিত, তেতিয়াও যদিও যেতিয়ালৈকে আপুনি MLA হোৱা নাছিলে, সেই তেতিয়াৰ পৰাই আপোনাৰ লগত মোৰ এটা ঘনিষ্ঠ সম্পৰ্ক আছে, ঘনিষ্ঠ বুলিয়ে ক'ব লাগিব। কিন্তু আপুনি এতিয়া MLA জিকি, MLA হৈ পেলাই বহুত কেইজনক চিনি পায়, বহুত কেইজনক মানে কি, বহুত আপোনাৰ ফেন ফলোৱাৰ্ছটো বাঢ়ি গ'লে আৰু বহুত মানুহে আপোনাৰ লগত থাকে, এতিয়া সেই মানুহখিনিক চিনি পায়, কিন্তু মোক নাপায়। কিন্তু এবাৰ মোক মনত পেলাব পাৰিব জানো? এতিয়া নোৱাৰে বাৰু, মোৰ চুলিও দীঘল হ'লে, আগতে সৰু আছিলোঁ, কলা মলা এটা সৰু ল'ৰা আছিলোঁ। কিন্তু এবাৰ মনত পেলাওক, মই আপোনাক সেই দুনিয়াখনলৈকে লৈ যাম। আপুনি যেতিয়া তিৱা কাউঞ্চিলত আছিলে, তিৱা কাউঞ্চিলৰ পৰা প্ৰথম আৰম্ভ কৰিছিলে যে মই MLA খেলিম, আৰু MLA খেলিবৰ কাৰণে আপুনি গাঁৱে গাঁৱে MLAৰ কাৰণে মিটিং দিছিলে, আৰু সেই মিটিংখনতে মই এটা মদাহী কেৰেক্টাৰত অভিনয় এখন নাটক কৰিছিলোঁ, আৰু আমাৰ গ্ৰুপটো আছিলে, তাতে মই মদাহী কেৰেক্টাৰ এটা কৰি মই এখন নাটক কৰিছিলোঁ। আপুনি য'তেই মিটিং কৰিবলৈ যায়, মই তলৈকে যাওঁ, আমি আমাৰ গ্ৰুপটো তলৈকে যায়, তাতে গৈ আমি নাটকখন উপস্থাপন কৰোঁ আৰু মানুহে চায়। ঠিক তেনেকৈ কৰি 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 গোটেই মৰিগাঁওত কৰাৰ উপৰিও, প্ৰথম শ্ব'টো আপোনাৰ ঘৰৰ চোতালত কৰিছিলোঁ, সেই আপোনাৰ গাঁৱৰ ঘৰত মই প্ৰথম আপোনাৰ চোতালত নাটক কৰিব গৈছোঁ। এতিয়া সেই চোতালত নাটক কৰিব যাওঁতে আপুনি আমাৰ নাটকখন চাই খুব ভাল পালে, আৰু যিহেতু আপোনাৰ কাৰণে সেই নাটকখন কৰিবলৈ গৈছোঁ, এতিয়া সেই নাটকখন চাই পেলাই আপুনি বহুত ভাল পালে, আৰু বহুত ভাল পোৱাৰ উপৰি মোক এখন গামোচা পিন্ধালে। সচৰাচৰ এজন মই এজন সাধাৰণ মানুহে এজন MLA গামোচা এখন পিন্ধাটো সাধাৰণ কথা, যে ছাৰক আজি মই গামোচা পিন্ধিছোঁ, মোৰ নিজ হাতে মই এজন MLA বা DC-ক মই এনেকৈ গামোচা এখন পিন্ধাইছোঁ। কিন্তু মোৰ কাৰণে এটা অসাধাৰণ কথা আছিলে যি মোক MLA এজনে গামোচা এখন পিন্ধাই দিছে, আৰু সেই তিৱা গামোচাখনক ইমানেই সন্মান কৰিছোঁ, আৰু সেই গামোচাখন এতিয়াও মই ঘৰত থৈ দিছোঁ, মায়ে বাকচত সামৰি থৈ দিছে, আৰু মোৰ সেইটো লাইফৰ এটা বেলেগ ধৰণৰ তাৰমানে আমেজ এটা, তাৰমানে মোক এসময়ত আমাৰ MLA মোক এখন গামোচা পিন্ধাইছিলে, তিৱা গামোচাটোকো, সেই গামোচাখন মই থৈ দিছোঁ। এতিয়া সেই যে আপুনি জিকিলে, জিকাৰ সময়ত মানে জিকাৰ আগমুহূৰ্তত আমাক কৈছিলে যে প্ৰথম আমি জিকিলৈ দেচোন, তাৰপিছত তহঁতক আমি চাম, আৰু আমাক লৈ যোৱা দাদা দুজনমানেও কৈছিলে যে তহঁতক চাব ছাৰে, কিন্তু নাচালে। এতিয়াও মোক এই যে জ্বলন্ত সমস্যা এটাত ভুগি আছোঁ, কিবা এটা কৰিম বুলি ভাবি কৰিব পৰা নাই, কিন্তু এতিয়াও যদি আপুনি চায় মই কৰিব পাৰিম সেই কামটো, যদি আপুনি সকাহ দিয়ে। মই এটা সময়ত আপোনালোকৰ ঘৰলৈ গৈছিলোঁ, আপোনাক লগ কৰিবলৈ গৈছিলোঁ, আপোনাক লগ কৰিবলৈ কৈছিলোঁ, ছাৰ এনেকুৱা তেনেকুৱা অসুবিধা অলপ হৈছে, তেনেকৈ কিবা কাম চাম এটা আছে যদি দিয়ক। তাৰপিছত দিব লাগিব, আগতে মই কৈছিলোঁ ছাৰ মই এনেকৈ আগতে নাটক কৰিছিলোঁ আপোনাৰ লগত। আচ্ছা, তুমি নাটক কৰিছিলা নেকি? কৈছোঁ আপুনি মোক গামোচা এখন পিন্ধাইছিলে। তাৰপিছত আচ্ছা, কিবা এটা কৰিব লাগিব, তই অজিতক ফোন কৰিবিচোন, অজিত ডেকা। তেতিয়া আপুনি অজিতক ক'লে, অজিত ডেকাক ফোন কৰিবলৈ ক'লে, মই অজিত ডেকাৰ ওচৰলৈ গ'লোঁ। অজিত দায়ো কিবা বহুত বিজি আছিলে, হয়তো ফোন দুদিন ৰিচিভ কৰিলে, তাৰপিছত অজিত দায়ো ৰিচিভ নকৰিলে। আৰু প্ৰথম সেই নাটকখনৰ ৰিহাৰ্চেল কৰিছিলোঁ অজিত ডেকা দাদাৰ ঘৰৰ ছাদৰ ওপৰত, আৰু যেতিয়াই ৰিহাৰ্চেল কৰিবলৈ দেৰি হয় তেতিয়া অজিত দায়ে মোক ফোন কৰে, গোবিন কিয় দেৰি হৈছে, সোনকালে ৰিহাৰ্চেল কৰিব লাগে। সেই অজিত দায় এতিয়া মোৰ ফোনটো ৰিচিভ নকৰা হ'ল।
সেই কথাটো বাদ দিলোঁ। মনত এটা দুখ লাগিলে, সেইখিনি সময়তে যি লাগিলে, এজন মানুহক সহায় কৰি দিছোঁ, তথাপিও মোক আজি চকুৱে নাচালে। বাৰু হ'ব দে, একো নাই, নাটকৰ মানুহ বিন্দা চলি থাকিব লাগে, এনেকৈ চলি। নেক্সট দিনাখন লকডাউন হ'লে, নেক্সট বছৰত আকৌ কেতিয়াবা কেইদিনমান দিনৰ পিছত লকডাউন হ'লে, লকডাউনৰ সময়ত মই জুৰুলা অৱস্থাত থাকিলোঁ, দৰ্জাখন বন্ধ কৰি নিজে নিজে কান্দো, কি কৰিম কি নকৰিম, ইমান জুৰুলা, কোনো হালে পইচা পাতি এটা নাছিলে, কি কৰিম, ঘৰখনতো খুজিবলৈ মন নাযায়, নিজেও এটা খৰচ লাগে, কি কৰিম কি নকৰিম ভাবি এবাৰ প্ৰথমতে মই সেই ঘৰত এখন সৰুকৈ পাৰ্ক এখন বনালোঁ, নিউজ লাইফৰ পৰা ধৰি বিহু বিভিন্ন সাংবাদিকে গৈ তাত পাৰ্কখনৰ বিষয়ে কৈলে, গোবিনে এনেকৈ ঘৰতে সোমাই আছে যদিও এটা সৃষ্টিমূলক কাম এটা কৰি আছে, আৰু আপোনালোকে এইবিলাক বস্তু চাই পেলাই আপোনালোকে এনেকৈ ঘৰৰ ভিতৰতে সোমাই থাকক, সেইখিনি বাৰ্তাও দি দিলে। তাৰ ভিতৰত আকৌ লকডাউন বাঢ়ি গ'লে, তাতে মই কি কৰিম, তাৰপিছত মোৰ বহুত দুখ লাগিলে, মই কেতিয়াবা ভাবিছিলোঁ মই মৰিয়ে যাওঁ নেকি, এনেকুৱা ফিল হৈছিলে। যদিও মই এই 17-18 বছৰে নাটক নকৰি যদি মই কিবা চাকৰি এটাত অংশগ্ৰহণ কৰিলোহেঁতেন, মই এতিয়াও চাকৰি কৰি পইচা মই ইনকাম কৰিবলৈ পাৰিলোহেঁতেন, কিন্তু মই আজিলৈকে নাই পোৱা। তাৰ কাৰণে মই আকৌ এবাৰ মই MLA ছাৰৰ ওচৰত গৈছোঁ যে ছাৰ এনেকৈ তেনেকুৱা, আপুনি যেতিয়া তিৱা কাউঞ্চিলৰ কাম কৰি আছিলে, তাৰপিছত যেতিয়া MLA খেলিছিলে, তেতিয়া মই আপোনাৰ নাটক কৰিছিলোঁ আপোনাৰ লগত, আপোনাৰ লগত নাটক কৰি গাঁৱে গাঁৱে ঘূৰি ফুৰিছিলোঁ, আপুনিও থাকে, আপুনি আমাক কেয়া লৈছিলে, ভাত খাইছিল নাই সিহঁতে অমুক তমুক, গতিকে সেই ল'ৰাজনৰ কথা এবাৰ ভাবকচোন। সেইদিনাখন আপোনাক সেইখিনি কথা ক'বলৈ যাওঁতে আপুনি ওচৰতে কোনোবা এজন আছিলে, হয় নীলোপল বুলি কোনোবা এজন মানুহ আছিলে, বোলে অই নীলোপল, অই নীলোপল, এই ইয়াক হেৰি, ই ভাল ভাল কামৰ মানুহ, ইয়াৰ নাম্বাৰটো ৰাখি থৈ দে আৰু কাইলৈ মাতি কিবা এটা কৰ, এনেকৈ কিবা এটা হয়তো চাগে আপুনি কৈছিলে। মই ভাবিলোঁ যে দে কিবা এটা সকাহ পালোঁ, কিন্তু মই কৈছিলোঁ সেইটো কাৰণে, কিন্তু সেই ফোনটো আজিলৈকে সেই নীলোপল দাদাজনে মোক আজিলৈকে ফোনটো নকৰিলে। কিন্তু এবাৰ ভাবকচোন, যিজন মানুহক ইমান কষ্ট কৰাই কৰিলোঁ, তাৰো এটা অৰিহণা আছে, সেই আপুনি যে MLA হৈ আছে তাতে মোৰো অকণমান অৰিহণা আছে, যে গোবিনে ইয়াত নাটক এখন কৰিছে, আপোনাৰ বিষয়ে নাটক এখন কৰিছে, এবাৰ ভাবকচোন, মোৰ এজন নাট্যকৰ্মী নাটকৰ মানুহ হিচাপে এবাৰ ভাবকচোন, কিয় ইমান ভিক্ষাৰী হ'ব লাগে নাট্যকৰ্মীবিলাক, নিজৰ স্বাধীনতাতে জীয়াই থাকিব নোৱাৰোঁ, কিন্তু সমাজৰ কথাই ভাবি থাকোঁ, কিন্তু নিজ স্বাধীনভাৱে জীয়াই থাকিব নোৱাৰোঁ, পৃথিৱীৰ প্ৰতিজন মানুহৰ কথা, গৰু ছাগলীৰ কথা, জীৱ জন্তু গোটেই পৃথিৱীখনৰ কথা ভাবিব লাগে এজন নাট্যকৰ্মীয়ে, এজন সমাজৰ প্ৰতি বহুত দায়বদ্ধতা হৈ পৰিব লাগে এজন নাট্যকৰ্মী। কিন্তু আপুনি এবাৰ ভাবকচোন, ইমান সমাজৰ প্ৰতি দায়বদ্ধ থকাৰ পাছতো, সমাজৰ কথা ইমানকৈ ভাবিও কিয় মই আগবাঢ়িব পৰা নাই, কিয় মই কেতিয়াবা লঘোণে থাকিব লগা হৈছে ভোকত, কিয় আকৌ এইখিনি কথাকে আপোনাক ক'ব লগা হৈছে যে আপুনি সহায় কৰিব পাৰে। মই হাতযোৰ কৰি কৈছোঁ এজ এ MLA হিচাপে, আপুনি যিহেতু ময়ো কিবা অকণ আপোনাক সহায় কৰি থৈ দিছিলোঁ, মোকো অকণমান এতিয়া সহায় কৰক। মোৰ মৰিগাঁওখনৰ স্বাৰ্থত মোৰ ৰাতি টোপনি নহা হৈছে, 3 দিন হ'ল মই ৰাতি টোপনি যাব পৰা নাই, এদিন এনেই ওলাই গৈছোঁ সেই চাউণ্ড বিলৰ পাৰত, মই এনেই বহি আছোঁগৈ, তাতে মোক বঘৰাৰ বিকাশ ডেকা নামৰ দাদা এজনে মোক দেখা পাই কৈছে, কি কৈ আছ, মই বোলো নিজেই নাজানো, মই অমুকটো কাম কৰিব আহিছোঁ মৰিগাঁৱত, আৰু মই কৰিব নোৱাৰাৰ কাৰণে মই এফালে ঘূৰি ফুৰিছোঁ, কেনেকৈ এফালেহি মই নিজে নাজানো, এতিয়া মই কি ধৰণে আগবাঢ়িম কওক, তেখেতক ক'লোঁ কি ধৰণে আগবাঢ়িম কওক, তই একো টেনশ্যন নল'বি, তই এনেকৈ তেনেকৈ কওক, এজন MLA নিজৰ সমষ্টিটো ডেভেলপ কৰাৰ স্বাৰ্থত যেনেকৈ ৰাতি টোপনি নাহে, এজন সাধাৰণ মানুহ, এজন সাধাৰণ এক্টৰ হিচাপেও মোৰ ৰাতি টোপনি অহা নাই মৰিগাঁওখনৰ কাম কৰিবৰ কাৰণে। অকণমান সহায় কৰক, আপোনাক হাতযোৰ কৰিছোঁ, অকণমান সহায় কৰক, মই মৰিগাঁওখন কিবা নহয় কিবা এটা কৰিব পাৰিম, মই চেঞ্জ কৰিব পাৰিম, হয়তো মই কেতিয়াবা যদি আপোনালোকৰ নিচিনা মানুহবোৰে মোক সহায় কৰে, মই গোটেই অসমখনো চেঞ্জ কৰি দিব পাৰিম চাগে, আৰু মই চেষ্টা কৰিম, আৰু সেইটো তেজত আছে চাগে, হয়তো মই এতিয়া ইমানখিনি বলকিছোঁ, আৰু সেইটো আছে কাৰণে চাগে মোৰ চাকৰিৰ প্ৰতি আশা নাই, সেইটো আছে কাৰণে চাগে মই কালচাৰতে মই গোটেই জীৱনটো সোমাই যাবলৈ গৈ আছোঁ। এবাৰ চিন্তা কৰক, মৰিগাঁওৰ বিধায়ক ৰমাকান্ত দেৱী ডাঙৰীয়া, মই এজন সাধাৰণ মানুহ, মোক অলপ হেল্প লাগে, যিহেতু আপোনাক এটা সময়ত মই সহায় কৰি থৈ দিছিলোঁ, আৰু সেই সহায়খিনি এতিয়া মোক কৰক, মৰিগাঁওখনৰ স্বাৰ্থত মই কিবা এটা কৰিব বিচাৰিছোঁ, তাত আপোনালোকে আহক, মোক সহায় কৰক, ধন্যবাদ।